হেই, তই কিয় ইমান দেৰি কৰিলি? আৰু গাঁৱৰ চলিকেইটাতো চব লাগছা আবৰ পুতাক, এটা চলিও মন্দিৰৰ নামত কাম কৰিব অহা নাই। কি কৰিবি আৰু, উপায়তো নাই। এতিয়া সভাপতি সম্পাদক পদ দুটা লৈ তুমি আৰু মই দুয়ো মৰিব লগা আছে শিৱৰাত্ৰিৰ নামত। হেই, সেগলা বাদ দি, তোক যি বজাৰ কৰিব পঠাইছিলোঁ কিয় ইমান দেৰি কৰিলি? এই হাল্লা কৰি থাক, মই টি ডি এপিৰ পিছে পিছে ঘূৰি থকা নাই নহয়। হেই তেলি, তুমি যে মন্দিৰটো ডেকোৰেশ্যন কৰিম বুলি যে থাৰ্মকল আনিব দিছিলা, অঁ কি হ'ল তাতে? গোটেইকেইখন দোকান ঘূৰি ঘূৰি আহিলোঁ, ক'তো নাপালোঁ হে। ধেত তেৰি, বেয়া কথা হ'ল নহয়, এই থাৰ্মকল কেইখন পালি মন্দিৰটো অলপ শ্ব' কৰিব পাৰিলোঁ হয়। হৈ এটা কাম কৰিব লাগিব দে, কোনোবা মটঙাত দেখি জ চলি পালি আনিব দিব লাগিব। আৰু তই এই খিচাৰীৰ জগালখিনি আনিলি নে নাই? অ' আনছোঁ আনছোঁ আনছোঁ। অঁ বন্দা, ঘৰত থৈ আহোঁ দে মই একেলগে। দে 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 দে, হৈ সোনকালে আহিবি কিন্তু। অ' দা, কি কৰি আছা? হে শিৱৰাত্ৰি বুলি অলপ চাফা চুফা কৰি আছোঁ ৰ, তই ক'ত যায়? হে মটঙা চকত যাওঁ ৰ, কল আনবাক লাগি। তে যা। অ' ৰ, এই কল বুলি কওঁতে এটা কথা মনত পৰিছে ৰ, এই তই 50 টকা মানৰ থাৰ্মকল জিন, এই তই লৈ আনবিচোন, এই তোক মই পিছত পইচা দি আছোঁ যা। কি কল? হে থাৰ্মকল, দোকানীক ক'লি গম পাব যা। দে যাওঁ দে, মোক কিন্তু তই এটা চকলেট খুৱাব লাগিব। এটা নহয় যা, মোৰ তাতে এক ঠেলা চকলেট আছে, গোটাই ঠেলাখনে এটি তোক দিম যা। দে হ'ব দে বন্দা, তই বহুত ভাল দে, মই যাওঁ দে। অ' দাদা, কিবা লাগছিল নেকি? হে চেনী কল একাশী লাগছিল হে দাদা, কি দাম নো? 50 টকা। দেখছো দিয়ক, একাশী দিয়ক। আৰু কিবা দিম না? চেনী কল ল'লো, এই মোক এটা থাৰ্মকল দেখছো। থাৰ্মকল কি বস্তু? ময়ো চিনি নাপাওঁ, আপোনাৰ দোকানত নাই নেকি? নাই নাই, মোৰ দোকানত নাই, কি কৰে নো বস্তুটো? এ মন্দিৰৰ কাৰণে নিবা দিছি। আচ্ছা, তেনেহ'লে চেনী কল, জাহাজী কল, পুৰা কল এইগিলাখান নিলে ভাল হ'ব। থাৰ্মকল এইগিলাখান বিদেশৰ কল, এইগিলাখান কল খায়েতো মানুহৰ বেমাৰ হৈছে। দিয়ক তেতিয়াহ'লে আৰু একাশী কল দিয়ক। মই থাৰ্মকল নাপালোঁ, চেনী কলে লৈ আনিলোঁ, বহুত বিচাৰিলোঁ, ৰাতুলহঁতৰ দোকানতো বিচাৰিলোঁ। চেনী কল? অঁ সেইটো কল নাপালোঁ মই, এই কলহে পালোঁ। কি বুৰ্বক মানুহে, কঁঠালখন কটে ইয়াক ৰ বেটাক।